আপোনলোকে অঞ্জনা কিমানে কিমানে শুনিছে কেসেটৰ দিনৰ পৰা যদি সকলে শুনিছে এবাল চিঞৰি দিলে গম পাম তাতে মই যেতিয়াৰ পৰা অঞ্জনা কৰিছোঁ তাৰ যিটো মই টাইটেল টাইটেল সং মানে শীৰ্ষ গীত বনাইছিলোঁ সেইটো অকণমান গুণগুণাইছোঁ শুনিছনে অঞ্জনা শুনিছনে অঞ্জনা আবেগৰে নদীত সাঁতুৰি ফুৰিছোঁ মনে প্ৰাণে তোকেই পাব বিচাৰিছোঁ আবেগৰে নদীত সাঁতুৰি ফুৰিছোঁ মনে প্ৰাণে তোকেই পাব বিচাৰিছোঁ যৌৱন বোলে দুদিনীয়া নাথাকে সদায় পাখি মেলি উৰি গুচি যায় যৌৱন বোলে দুদিনীয়া নাথাকে সদায় পাখি মেলি উৰি গুচি যায় শুনিছনে ঐ অঞ্জনা শুনিছনে ঐ অঞ্জনা আছে কিমান মদত কিদৰে বুজা ভোক পিয়া কমকেই নাপায় আছে কিমান মদত কিদৰে বুজা ভোক পিয়া কমকেই নাপায় শুনিছনে ঐ অঞ্জনা শুনিছনে ঐ অঞ্জনা শুনিছনে ধন্যবাদ।